Namaskar, MIDDAY18 hote studio ma Priyanka. Aham prashasanik padhadhikari mahabidyalay raham arokhi udyogot ancholik cyber oporath samanwayak kendror bishesh onusthan onusthito hoise duriniyakoi ayojon kora ei onusthanot uttor purbanchol attekekhon rajyor cyber oporath hakar shirsho arokhi bishoyor hoite mot binimoy aham arokhi sanchalok Bhaskarjyoti mahantor bishekhoi aham totha uttor purbanchol cyber oporathor karyakalapok loi totpor attekekhon rajyo ei cyber oporathok nirmul korar khetrot sanmilitobhabe agbarhi jabo attekekhon rajyor Rajo, E Montebo Corre DZP Bhaskarjyoti Mahantor. Ulexitoze, Homogrode Corbitorte, Pun Proton Barbabe, Homotonusito Hose, Angelic Cyber Operator, Cormohala. Hom Polisor, CID Rudugot, Aru Ministry of Home Affairs, Bharat Sarkar, Griha Montraloyer, Hohazugot, Yat Amar Protonkon, Bharat Borhor, Protonkon. Regional Cyber Crime Coordination Center or conference to Potam Kota Hase. Amar Guwahati Sohorot, Ami Jothestokhini Kosto Kori, Bharat Sarkarok, Ami convince Koribo Parilu, the Guwahati Bikhe Hong Kong, Ba North Eastor Bibhinno Eleka, Amar the victim hotspot hoise, or that Yat Bohutu Cyber Crime or বিহকে ফিনান্সিয়াল ফ্রডৰ বিভিন্ন সাইবাৰ অপৰাধী এটা অসমখনৰ মানুহখিনি বেছিকে বলি হ'ব লাগিছে ইনফেক্ট যোৱাটো বছৰতে প্ৰায় 3000 কেছ সাইবাৰ ক্রাইম আমাৰ ৰুজু হৈছে অসমত বহুত হয়তো ৰুজু কৰাও নাই গতিকে ইয়াৰ মাত্ৰাটো বেছি অসমত সেই কাৰণে আমি অনুৰোধ কৰা মৰমে ইয়াত এটা ৰিজিয়নেল কোঅৰ্ডিনেচন সেন্টাৰ গৱৰ্ণমেণ্ট অফ ইণ্ডিয়াই গ্ৰান্ট কৰিলে আৰু ভাৰতবৰ্ষৰ প্ৰথমখন ৰিজিয়নেল কনফাৰেন্স আমাৰ ইয়াত হৈছে আটাইকেইখন উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ জ্যেষ্ঠ বিষয়া চাইবাৰ ক্ৰাইমৰ লগত জড়িত নডেল অফিচাৰ আই ফ'ৰ চি যিটো কয় ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোঅৰ্ডিনেশ্যন চেণ্টাৰ তাৰ বিষয়াসকল ইয়াত উপস্থিত হৈছে তাৰ নডেল অফিচাৰসকল ইয়াত আছে দুদিনীয়া এটা কনফাৰেন্স হ'ব আৰু ইয়াত Cyber crime bur ami ekeloge hongobodho hoy kenege juj korim tar bibhinno pontha ami yat experts aise teoloke best investigation methodology ki ki ase ki dhoronor oporad bur onusandhan hobo lage ei khetrot amar cid adg sri ayb krishna tekhete jothesto udyog grohon korise Tokyo Paralympics shot aru eta padok labh bharotor Avani Lekharai joy korile bronze padok shooting or ditiyo padok joy Avani Lekharar aji duta padok joy korile bharote iar purbe high jump pot rupor padok labh korisil Probin Kumare obhilekh gohi rupor padok dokhol Probin Kumaror bharotor mut padok 12 taloi briddhi hoise Usan Bazar Kihuri Hutter Sanchelo Mar Nazote, more mobile phone or Barbara Hutter, Obizu Kurise, Nihot Kihuri Graki Matribuli, Jonase, Kemakoribo, Usan Bazar Kihuri Hutter Sanchelo Kormor, mobile phone or Baba Hutter, Obizu Kurise, Nihot Kihuri Graki Matri, Kan Kihuri Graki mobile phone, Hogone Bissarisil, Hotakari, our mobile phone Dibolo Amanti Hosil, Kihuri Graki, Hotakari Sikarti Pisote, Kihuri Graki Matri Propotikria, Cigarette or Babe, E Hotta, Hoboy Narabuli, Matrigraki, Montepocorse, Mursuali, Cigarette Nakaibuli, Montepocore, Matrigraki. দুৰ্ভাগ্য মাতৃগৰাকী মন্তব্য গাখীৰ খুৱাই হাপ পুহি ৰাখিছিল আৰু সেই হাপে আজি খুটিলে উল্লেখ যে বিগত এমাহে কিশোৰীগৰাকীৰ ঘৰতে আছিল কিশোৰজন মুৰছৱালীক হত্যা কৰি সি দানৱ ভোল বুলিও খুব প্ৰকাশ কৰে মাতৃগৰাকীয়ে আৰক্ষী জেৰাত সিগাৰেটৰ বাবে হত্যা কৰিছিল বুলি স্বীকাৰটি দিছিল হত্যাকাৰীয়ে হত্যাকাণ্ডৰ পূৰ্বে কিশোৰীগৰাকীয়ে হেনো সেৱন কৰিছিল সিগাৰেট সিগাৰেট খাবলৈ বাধা দিয়াৰ বাবে কাজিয়া সূত্ৰপাত হোৱা বুলি স্বীকাৰটিত কয় হত্যাকাৰীয়ে আৰক্ষী চকু ঢুলি দিবলৈ ডকাইতি কাণ্ডৰ ৰূপ দিছিল হত্যাকাৰীয়ে আৰু 10:15 মিনিটত যেতিয়া পিতৃয়ে কন্যাক ফোন কৰিছিল সেই সময়ত জীৱিত আছিল কিশোৰী গৰাকী বুলি আৰক্ষীক ভাষ্য দিয়ে হত্যাকাৰীয়ে এই মাজতে পয়সা চুৰ কৰোতে বাপেকে তাৰ মোবাইলটো লৈ ললে মাকে মোবাইলটো লৈ তাহাতন মোবাইল নাই ছোৱালী ভাল পায় মোবাইলটো এনি টাইম লাগি থাকে মোৰ ছোৱালীৰ মোবাইলটো মোৰ বাপেককো নিদিয়ে মোকো নিদিয়ে মোবাইলটো তাৰ মোবাইলটো হেই টিকটক কিবা কিবি আজিকালি ইনষ্টাগ্ৰাম পিষ্টাগ্ৰাম তাই চাই থাকে তাই ফেসবুক নাই তাই ফেসবুক বেয়া পায় সৰু ছোৱালী মানে মা মা ফেসবুক তেজু নালাগে দিয়া ইনষ্টাগ্ৰাম ইনষ্টাগ্ৰাম চোৱা মেকআপ চেকআপ চোৱা তাই মেকআপ খুব চাই থাকে মেকআপ এটা চবলৈ তাইৰ বিৰাট ইচ্ছা এনি টাইম চাই থাকিলে সি মোবাইলটো টানি থাকে দেচোন মই গাৰ্লফ্ৰেণ্ডক ফোন কৰোঁ দেচোন মই ইটোক ফোন কৰোঁ কিমানবাৰ দিব তাই
সেই দিয়াতে দুইটাৰে পক পক কৰোঁতে নিশ্চয় গেছৰ ওপৰতে কুকাৰটো আছিলে থৈ থৈ দিছিলোঁ। সি তাইক পটককৈ মাৰি দিলে, মাৰি দিওঁতে তাই বেহুচ মাটিত পৰি গ'ল। পৰি যাওঁতে আধা মৰা হৈ আছে, মোক কৈ দিব বাপেকক কৈ দিবলৈ তাই উঠি আহিব বুলি ভাবি কেনে সি পতাখন মাথাৰ তলত থৈ পতা গুটিটো লৈ তাইক টেকেনাই টেকেনাই মাৰি তাই কটাৰীখন লৈ তাইৰ গোটেই গাটো কৰ্ব কৰিলত সি একদম মানে দাগি কৰি ছোৱালীজনীক জেগাতে মাৰি থৈ কিনে সি আস্তেকৈ ওলাই হাত চাত ধুই সি নদী ঘাটত যায় এনফ্লেঞ্চত চিগাৰেট খাই কিনে এনেকৈ ঘূৰি মোবাইল চোবাইল পেলাই দি মোৰ দোকানলৈ আছে। ছোৱালীতো গ'লে কাম কলে মই চাম না আগ না পিছ জিয়ামতো জিয়াম কেনেকে। তালিবানৰ আফগানিস্তান দখলৰ পিছতো ভাৰতত একাংশ মুছলমানে আনন্দ প্ৰকাশ কৰাৰ কাৰ্যত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যশস্বী অভিনেতা নাছিৰুদ্দিন শ্বাহে। নাছিৰুদ্দিন শ্বাহে কয় যে এই প্ৰৱণতা অতি বিপদজনক আৰু ভয়াৱহ। হালাকি আফগানিস্তান মে তালিবান কা দুবাৰা হুকুমত পা লেনা দুনিয়া ভৰ কে লিয়ে ফিক্ৰ কা বায়স হে। ইছসে কম খতৰনাক নহীঁ হে হিন্দুস্তানী মুছলমানোঁ কে কুছ তবকোঁ কা উন ৱহশিয়োঁ কি ৱাপসি পৰ জশ্ন মনানা। আজ হর হিন্দুস্তানি মুসলমান কো আপনে আপসে ইয়ে সওয়াল পুছনা চাহিয়ে কি উসে আপনে মজহব মে ইসলাহ রিফর্ম অর জিদ্দত পসন্দি মডার্নিটি চাহিয়ে ইয়া পিছলি সদিয়ো কে ওহশিপন কা ইকদার ভ্যালুজ। মে হিন্দুস্তানি মুসলমান হুঁ অর জেসা কি মির্জা গালিব এক আরসা পহলে ফরমা গয়ে হ্যাঁ মেরা রিশতা আল্লাহ মিয়াঁ সে বেহদ বেতকল্লুফ হ্যায় মুঝে সিয়াসি মজহব কি কোই জরুরত নহীঁ হ্যায়। হিন্দুস্তানি ইসলাম হমেশা দুনিয়া ভর কে ইসলাম সে মুখতলিফ রহা হ্যায় অর খুদা ও ওয়াক্ত না লায়ে কি ও ইতনা বদল যায় কি হম উসে পহচান ভি না সকেন। বাগজান তৈলঘাট বিস্ফোরণক লৈ উচ্চতম ন্যায়ালয়ে গঠন কৰিছে নতুন কমিটি। এই কমিটিয়ে ডিব্ৰু চৈখোৱাৰ ক্ষয় ক্ষতিৰ মূল্যায়ন কৰিব দাঁতি কাষৰীয়া অঞ্চলৰ ক্ষয় ক্ষতিও। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বি পি কটকীৰ নেতৃত্বত গঠন হৈছিল এই কমিটিখন। কমিটিখনে নিৰ্ধাৰণ কৰিব ক্ষতিপূৰণ। মুখ্য সচিবৰ নেতৃত্বৰ পূৰ্বৰ দহজনীয়া কমিটিখন অগ্ৰাহ্য কৰে সৰ্বোচ্চ ন্যায়ালয়ে। এই কমিটিখন অইলৰ প্ৰতিনিধি থকাৰ কাৰণে অভিযোগ উত্থাপন হৈছিল। ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে অইল সদস্য কমিটিত থকাটো গ্ৰহণযোগ্য নহয় বুলিও মত পোষণ কৰিছে। গোলাঘাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ প্ৰতিবাদ। মহাবিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ চৌব্বিছজন কৰ্মচাৰীৰ তিনিদিনীয়া কৰ্মবিৰতি পালন। বিগত সোতৰ মাহৰ দৰমহা লাভ নকৰাৰ ফলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কৰ্মচাৰীসকলে। সোতৰ মাহৰ দৰমহা লাভ নকৰাৰ ফলত আৰ্থিকভাৱে দুৰ্ভোগ ভুগিবলগীয়া হৈছে গোলাঘাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ এই চৌব্বিছগৰাকী কৰ্মচাৰীৰ পৰিয়ালে। বিগত সময়ছোৱাত মহাবিদ্যালয়ত স্থাপন কৰা কোভিড চেণ্টাৰতো কৰ্ম সম্পাদন কৰিছিল এইসকল কৰ্মচাৰী। অনতিপলমে সোতৰ মাহৰ নিজৰ প্ৰাপ্য দৰমহা আদায় দিবলৈ চৰকাৰ তথা কৰ্তৃপক্ষক আহ্বান জনাইছে কৰ্মচাৰীসকলে। অন্যথা তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ দিয়ে কৰ্মচাৰীসকলে। এই সন্দৰ্ভত ইউনিচালিৰ বিশেষ প্ৰতিবেদন। ইঞ্জিনিয়াৰিং কলেজৰ যিসকল চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে তেওঁলোকে বিগত সোতৰ মাহে দৰমহা পোৱা নাই আৰু নোপোৱাৰ ফলতে আজি তিনিদিনে তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে। মই সমগ্ৰ দৃশ্যটো দেখাবলৈ মই অনুৰোধ কৰিছোঁ। তেওঁলোকে এনেকৈ হাতত প্লে কাৰ্ড লৈ মেলি প্লে কাৰ্ড লৈ এনেকৈ কৰ্মবিৰতি পালন কৰি আছে আৰু মই পোনে পোনে জানিব বিচাৰিম তেওঁলোকৰ কি কি দাবীসমূহ কি আছে। মই এজন ব্যক্তি আছে তেখেতৰ পৰা জানিব বিচাৰিম কি দাবী আপোনালোকে মানে সোতৰ মাহৰ দৰমহা পোৱা নাই তাৰ অনিশ্চয়তাও আপোনালোকে কাম কৰি আছিলে এতিয়া কি বিচাৰে। আমি এইটোৱেই চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাৰ যি সোতৰ মাহৰ দৰমহা অতি শীঘ্ৰে আমাক মোকলাই দিয়ে যেন যিহেতুকে আমাৰ পৰিয়ালসমূহ চলাব নোৱাৰা অৱস্থা আছে আমাৰ অৱস্থা পানী হাম চাইছে আমি গতিকে চৰকাৰক কৰ জোৰে মিনতি জনাইছোঁ যাতে আমাৰ সোতৰ মাহৰ দৰমহা অতি শীঘ্ৰে অনতি পলমে আমাক মোকলাই আমাক কৰ্মত আকৌ কাম কৰিবলৈ অনুপ্ৰেৰণা যোগায় নহ'লে আমি এনেদৰেই আন্দোলন কৰি যাবলৈ বাধ্য হ'ম। কোভিডৰ সময়ত আপোনালোকে দেখা গৈছিলে যে কোভিডৰ সময়তো আপোনালোকে ইয়াতে নিয়োজিত হৈ আছিলে কি। অঁ হয় আমি যোৱা ইয়াত যি কোভিড চেণ্টাৰ পাতিছিলে তেতিয়া কোভিড ৰোগীসকল আহিছিলে আমি তেতিয়াও কৰ্মত বিচলিত মানে আমি কৰ্মত এই কোভিড মহামাৰীৰ সময়তো কৰ্মত উপস্থিত আছোঁ। আমাৰ শিক্ষামন্ত্ৰীলৈ এয়ে আবেদন যাতে আমাৰ দৰমহাসমূহ শীঘ্ৰে মোকলাই আমাৰ দৰমহাসমূহ নিয়মীয়াকৰণ কৰিব লাগে যিহেতু শিক্ষামন্ত্ৰীক অৱগত কৰিছোঁ আমি কিদৰে আমাৰ কৰ্তব্য নিষ্ঠাৰে পালন কৰি আছোঁ। আন এগৰাকী মহিলা আছে মই তেখেতৰ পৰা জানিব বিচাৰিম আপুনিও যিহেতু মানে দৰমহাৰ পৰা বঞ্চিত হৈ আছে কি বিচাৰে আপুনি।
আমাক অন্য একো নালাগে, সোনকালে যাতে আমাৰ দৰমহাখিনি মুকলি কৰি দিয়ে, লগতে আমাৰ দৰমহাটো যাতে নিয়মীয়া হয়, এইটোৱে আমাক অন্য একো বিচৰা নাই আমি চৰকাৰৰ পৰা। কিমান মাহৰ দৰমহা পৰা? আমি 17 মাহৰ এতিয়ালৈকে দৰমহা নাই পোৱা, কিন্তু ইমান ক'ভিডৰ সময়তো আমাৰ আমি গোটেই 24 জন মানে এটেণ্ডেঞ্চে সদায় আমি নিষ্ঠাৰে পালন কৰি আছোঁ কৰ্ম আমাৰ। আপুনি কি ক'ব বাইদেউ চৰকাৰলৈ কি আহ্বান? মই মানে চৰকাৰলৈ এয়াই আহ্বান জনাইছোঁ, আমাৰ যেন 17 মাহে দৰমহা মোকলাই দিয়ে যেন তাৰে প্ৰাৰ্থনা জনালোঁ। আমাৰ মানে পানী থান ওচৰা অৱস্থা হৈছে আৰু, মানে কি ক'ম আৰু, ঘৰৰ পৰা যেনেকৈ আমি মানে ইমান দুখ কষ্টৰে ওলাই আহোঁ, আমাৰ গোটেইকেইজনে 24 জন এটেণ্ডেঞ্চ আছে, আমি সেই 24 জনেই যেনেকৈ মানে মানে ঘৰৰ মানে কিবাকিবি বিক্ৰী কৰি হ'লেও পশুধন মানে হেৰি কৰি বিক্ৰী কৰি হ'লেও মানে এনেকৈ চলি আছোঁ আৰু। এই অনাগত সময়ত যদি আপোনালোকে যিটো দাবী যদি মানি নলয় আপোনালোকে কি ব্যৱস্থা কৰিব? আমি তেতিয়া আকৌ আমি আমাৰ আন্দোলনসমূহ চলাই যাবলৈ বাধ্য হ'ম, আমি কৰ্মত উপস্থিত নাথাকিম, আৰু আমি ইয়াতকৈও আমি হয়তো জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। ঘূৰি আহিছোঁ বাতৰিৰ মাজলৈ। বৃহৎ নদীবান বিৰোধীৰ প্ৰতিবাদত উত্তাল হৈছে লখিমপুৰ। এন এছ পি চিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ জাতীয় দল সংগঠনৰ। প্ৰতিবাদত অংশগ্ৰহণ আছু এ জি ৱাইকে ধৰি কেইবাটাও সংগঠনৰ। 2008 চনৰ পৰা অসমৰ জাতীয় সংগঠনসমূহে এন এছ পি চিৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত ৰাখিছে, কিন্তু বৃহৎ নদী বান্ধৰ নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে এন এছ পি চিয়ে। শীঘ্ৰে বৃহৎ নদী বান্ধৰ নিৰ্মাণ বন্ধ কৰাৰ দাবী জনাইছে দল সংগঠনসমূহে। এই সন্দৰ্ভত আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ আমাৰ লখিমপুৰ সাংবাদিক সঞ্জীৱ লাহনৰ ওচৰলৈ। সঞ্জীৱ লাহন, আপোনাৰ ওচৰলৈ আহিছোঁ। বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনে। চাওক প্ৰিয়ংকা, 2008 চনৰ পৰাই অসমৰ জাতীয় যি সংগঠন আছিলে সেই সংগঠনসমূহে এন এছ পি চিৰ নামনি সুবদেশীৰ জলবিদ্যুৎ বন্ধ কৰাৰ দাবীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি আছে, আৰু এই এন এছ পি চিৰ নামনি সুবদেশীৰ জলবিদ্যুৎ প্ৰকল্পৰ যিটো বিষয় সেই বিষয়টো ন্যায়ালয়ত ইতিমধ্যে আছে, আৰু বিশেষজ্ঞ সমিতি গঠন কৰি দিছিলে। বিশেষজ্ঞ সমিতিৰ যি প্ৰতিবেদন সেয়া ৰাজহুৱা নহ'লেই, কিন্তু তাৰ মাজতে এন এছ পি চিয়ে দেখা পোৱা গৈছে নিজাববীয়া সিদ্ধান্তৰে আৰু চৰকাৰৰ পৃষ্ঠপোষকতাত নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে, আৰু ইতিমধ্যে সেই যে এন এছ পি চিৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প যে যি স্থানত নিৰ্মাণ কৰি আছে সেই স্থান যে উপযুক্ত নহয় সেই কথা এই বছৰ আমি ইতিমধ্যে কেইদিনৰ আগতে আমি তথ্য সহায়কাৰ প্ৰকাশ কৰিবলৈ সক্ষম হৈছিলোঁ যে নিৰ্মাণৰত অৱস্থাতে গাৰ্ডন খহি পৰিছিলে, ডেম খহি পৰিছিলে, বা যি ৰিজাৰ্ভাৰ বনাইছে ৰিজাৰ্ভাৰ ৱালৰ ওপৰেদি পানী বাগৰিছিলে, বিভিন্ন ধৰণৰ বিসংগতি ধৰা পৰিছিলে। আৰু তাৰপিছত পুনৰ বিভিন্ন দল সংগঠন অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আছু বি লাচিত খানা আৰু মুঠৰ ওপৰত অসমত যিমান জাতীয় সংগঠন আছে সকলোৱে পুনৰ প্ৰতিবাদমুখী হৈ পৰিছে, আৰু আজিৰ দিনটোত লখিমপুৰ জিলাখনতে পৃথকে পৃথকে আছু এ জে ৱাই চি পি আৰু বি লাচিত খানাই প্ৰতিবাদ সাব্যস্ত কৰি আছে, আৰু আজিয়ে নহয় এক দীঘলীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে এই দল সংগঠনসমূহে। আৰু প্ৰিয়ংকা, পুনৰ ক'ব পাৰি যে কৰোণা সৃষ্ট যি পৰিৱেশ সেই পৰিৱেশৰ মাজত আন্দোলন কিছু স্তিমিত হৈছিলে, পুনৰ যে লখিমপুৰ অথচ বা উজনি অসম যে পুনৰ আন্দোলনত আকৌ উত্তাল হৈ পৰিব এন এছ পি চিৰ বিৰুদ্ধে বা নামনি সোৱণশিৰি জলবিদ্যুতৰ বন্ধৰ দাবীত যে পুনৰ প্ৰতিবাদত উত্তাল হৈ পৰিব সি এক প্ৰকাৰ নিশ্চিত হৈ গৈছে। মই প্ৰতিবাদকাৰীলৈ কথা পতা যত্ন কৰিম। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ উপসভাপতি কি ক'ব এই মুহূৰ্তত? আমি কথাটো হ'ল, আমি বৃহৎ নদী বান্ধৰ বিৰোধিতা এইকাৰণে কৰিছোঁ, বিশেষকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰোধিতা আমি এইকাৰণে কৰি আহিছোঁ যে 405 মেগাৱাট ৰঙান্দি জলবিদ্যুৎ প্ৰকল্পই 2008 চনৰ 14 জুনৰ পৰা আজিৰ তাৰিখলৈকে আমাক যিধৰণে জুলুঙা খুৱাই আহিছে, তাৰপিছত 2000 ক্ষমতাসম্পন্ন নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই কি ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিব ইতিমধ্যে প্ৰমাণিত হৈ গৈছে। আজি আপোনালোকে চাওক, যোৱা কেইদিনমানত মুষলধাৰ বৰষুণৰ ফলস্বৰূপে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ মূল বান্ধৰ ওপৰে যি পানী বাগৰিছে তাত গাৰ্ডৱাল খহি গৈছে, 5 নম্বৰ টাৰ্নেল ইতিমধ্যে বন্ধ হৈ গৈছে। তাৰপিছত আজিৰ তাৰিখত আপুনি ঘূনাখটিকে ধৰি এই এটা বিস্তীৰ্ণ এলেকাত আজিৰ তাৰিখত যিটো অৱস্থা, পৰৱৰ্তী সময়ত এই 2000 মেগাৱাট ক্ষমতাসম্পন্ন নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে তাত পাৱাৰ উৎপাদন হ'লে কেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব এই কথাটো সহজে অনুমেয়। হয়, 2008 চনৰ পৰা আপোনালোকে প্ৰতিবাদ কৰি আহিছে সেই বৃহৎ নদী বান্ধটো বন্ধৰ প্ৰতিবাদ জনাই আছে, আৰু তাৰ বিপৰীতে কিন্তু এন এছ পি চিয়ে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে। এইবাৰ প্ৰতিবাদৰ ৰেহ ৰূপ কেনেকুৱা হ'ব? ৰেহ ৰূপ মানে এইবাৰতো আমি শেষ যুদ্ধৰ কাৰণে ওলাই আহিছোঁ।
এই নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্প 2011 চনৰ 16 ডিচেম্বৰৰ পৰা আমি ৰঙানদীৰ বক্ষত যিখন আমাৰ বিশাল গণ সমাৱেশ হৈছিল, য'ত লোকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি লখিমপুৰৰ আটাইবোৰ সংগঠনে আজি তাত আমাক সহযোগিতা আগবঢ়াইছিল আৰু তাৰ ফলস্বৰূপে আমি প্ৰায় 8 বছৰ দিন একে লেঠাৰিয়ে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ আমি সক্ষম হৈছিলোঁ। আৰু আজিৰ তাৰিখত আটাইতকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কৰ্তৃপক্ষ এইকাৰণে সাহস পাইছে যে যিখন বিজেপি চৰকাৰে নদী বান্ধৰ বিষয়টো মূল ইস্যু হিচাপে লৈ তেওঁলোকে নিৰ্বাচনী বৈত্ৰদি পাইছিল, সেই বিজেপি চৰকাৰে আজি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ ক্ষেত্ৰত তেওঁলোকে মুখ্য পৃষ্ঠপোষকৰ দায়িত্ব গ্ৰহণ কৰিছে। এইটো আটাইতকৈ ডাঙৰ কথা। আৰু আমি এই প্ৰতিভাস্থলীৰ পৰা এটা কথা কৈছোঁ যে এই নদী বান্ধটোৰ জৰিয়তে বহুতে বহুত মুনাফা আদায় কৰিলে, মাত্ৰ বলিৰ কথা হ'ল নামনি লখিমপুৰ ধেমাজি আৰু মাজুলীবাসী ৰাইজ। কিন্তু ইতিমধ্যে 75% নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিলে, এতিয়া প্ৰতিবাদে কামত দিবনে আপুনি কিভাৱে? 70 নালাগে, 100% হওক। প্ৰথম কথাটো হ'ল নদীপৰীয়া ৰাইজ আৰু নামনিবাসী ৰাইজৰ জীৱন আৰু নিৰাপত্তাৰ বিষয়টো প্ৰথমতে সুনিশ্চিত হ'ব লাগিব, কাৰণ এই প্ৰকল্পটো নিৰ্মাণৰ আৰম্ভণিৰ পৰা ইয়াত জট আছে যে তেওঁলোকে কোনো ধৰণৰ ৰাজহুৱা শুনানি ইয়াত তেওঁলোকে লোৱা নাছিল। দ্বিতীয় কথাটো হ'ল য'ত প্ৰকল্পটো নিৰ্মাণ হৈছে এই নিৰ্মাণস্থলী হ'ল প্ৰকল্পটোৰ নিৰ্মাণৰ কাৰণে আটাইতকৈ ঠুনুকা, আৰু তেনেকুৱা এটা ঠুনুকা অঞ্চলত তেওঁলোকে কোনো ধৰণৰ ৰাজহুৱা শুনানি গ্ৰহণ নকৰাকৈ মাত্ৰ তেওঁলোকে কাগজে কলমে থাকি তেওঁলোকে প্ৰকল্পটো আৰম্ভ নিৰ্মাণ কৰিছিল। আটাইতকৈ ডাঙৰ কথা, এইটো একমাত্ৰ এনেকুৱা প্ৰকল্প য'ত নিৰ্মাণৰ 50% পাৰ হোৱাৰ পিছত ৰাজ্য চৰকাৰৰ লগত তেওঁলোকে বুজাবুজি চুক্তি কৰিব পাৰে। হয় সঞ্জীৱ লাহন, ধন্যবাদ জনাইছোঁ। এয়া লখিমপুৰৰ পোনপটীয়া সম্প্ৰচাৰ। আপোনালোকে দেখিলে এন এছ পি চিৰ বিৰুদ্ধে এনেদৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনে। শীঘ্ৰে বৃহৎ নদী বান্ধৰ নিৰ্মাণ কাৰ্য বন্ধ কৰাৰ দাবী তুলি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে দল সংগঠনে। আৰু ইয়াৰ লগে লগে সময় হৈছে মিড ডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।